एवरीवन वेलकम और वेलकम बैक टू माय यूट्यूब चैनल की खबर आपनालोकर आखा करू सकलोरे भाल आज होइसे 5 जून अर्थात विश्व परिवेश दिवस सो सकलो लैके विश्व परिवेश दिवस बहुत शुभेच्छा ज्ञापन करिसु एटा मैं स्कूल लै जाबोले रेडी हम स्कूल लै जाम माने आज छात्र छात्री सकलक लगत लै आमी टीचर्स होकोले मानुहर घरे घरे गस पुली वितरण करिबोले जाम यार उद्देश्य एटाय जाते आमी मानुहर मनत परिबेखर बिषये सजागता अलप होलेओ आनिबो पारु ए आमा स्कूलर फालर पुरा एटा खरु पदक्षेप आरु गतिके मय रेडी होइलो एटिया आपुना लगे भिडियोटु स्किप नकरा कय हेखर लगे चाय जाबो अलप पिसत लग पाय आसु आकु एटिया आमी स्कूल लै गय आसु या साउसुन आमार दुलियाजनर आजि बथरटु डाउरिया डाउरिया होय आसे अलप अलप बरखुणो दी आसे आज जीतु देवबार गति के गोटे रास्ता खाली आनकाले पूरा भीड़ हो थाके एतिया आमी दुयो अर्थात मैं और भन्टी स्कूल आही पाए गलोहि एया सावक आमार स्कूलर भितर परिवेश इमान धुनिया धुनिया फुल आसे एया साउक आमार कौन कौन छात्र छात्री हकल तेउलुकर उत्साहर सीमा नाय এতিয়া আমি সকলোবোৰ যাবলৈ সাজু হলো মানুহবিলাকৰ পৰা আমি এটা খুব ভাল সহাৰি পালোঁ এই মানুহঘৰে আমাক তেওঁলোকৰ গছৰে পকা আম খোৱালে খুব বেছি মিঠা আছিলে মানুহবিলাকে আমাক ভাল ভাল কমেণ্টছ লিখি দিয়াৰ উপৰিও এঘৰ মানুহে আমাক গছপুলি পৰিৱেশ দিৱস উপলক্ষে উপহাৰ স্বৰূপে দিলে মোৰ এই ভিডিঅ'টো আপোনালোকে পোৱা মানে পৰিৱেশ দিৱস ইতিমধ্যে পাৰে হৈ যাব অলপমান দেৰি হ'ল দিয়াটো গতিকে বেয়া নাপাব Oh, oh, oh.
স্কুললৈ আমি উভতি আহিলোঁ। এতিয়া আমি সকলোৱে খাই লওঁ। অবশেষত স্কুল ছুটি হ'ল। এয়া আমি ওলাই আহিলোঁ। এয়া এতিয়া আমি আছোঁ অল্ড বাছ ষ্টেণ্ডত দুলীয়াজানৰ। মাৰ কিবাকিবি ল'বলৈ আছিলে লাগতিয়াল বস্তু, গতিকে সেয়া আমি ল'বলৈ সোমাইছোঁ ওচৰতে যিহেতু অইল মাৰ্কেট আছে। মই আগৰ ভিডিঅ'টোত অইল মাৰ্কেট দেখুৱাইছিলোঁ। আপোনালোকে যদি সেইটো ভিডিঅ' এতিয়ালৈকে চোৱা নাই, মই মোৰ আই বাটনত আৰু ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ চাব পাৰে। যিমান ভাগৰি থাকিলেও ফটো মেইন, গতিকে আমি এতিয়া ফটো মাৰি আছোঁ। এতিয়া আমি ঘৰলৈ গৈ আছোঁ। এয়া হৈছে দুলীয়াজানৰ কালীবাৰী। এয়া চাওক, ফাইনেলি ঘৰ আহি পাই গ'লোহি। খুব বেছি ভাগৰ লাগিছে, একদম ঘামি জামি অৱস্থা নাই দেখিছেনে। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই যেতিয়াও ভিডিঅ' দিওঁ আপোনালোকে লগালগ গম পায়। আপোনালোকৰ এটা লাইকে মোৰ মনত বহুতো উৎসাহ যোগায় আৰু ভাল ভাল ভিডিঅ' বনাই যাবলৈ, গতিকে লাইক কৰি দিব ভিডিঅ'টো। মই পুনৰ উভতি আহিম এটি নতুন ভিডিঅ'ৰ সৈতে। তেনেহ'লে আজিলৈ আহিছোঁ। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।